নমস্কাৰ বন্ধুসকল মই হিৰেণ আজি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এই দুহেজাৰ চৌবিছ বৰ্ষৰ মে' মাহটোত ধনুৰাশি ব্যক্তিসকলৰ কেনেদৰে পাৰ হ'ব তাৰে সম্পৰ্কীয় বিৱৰণ মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়াইছোঁ প্ৰথমে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আপোনালোকে সহজতে সব পায় লগতে মোৰ ভিডিঅ' যদি ভাল লাগে তেন্তে লাইকে শ্বেয়াৰ কৰিব কমেণ্ট কৰি আপোনালোকৰ মনোভাৱ প্ৰকাশ কৰিব এতিয়া মোৰ বিষয় লৈ ধনুৰাশি ব্যক্তিসকলৰ এই মে' মাহটোত এওঁলোকৰ পাৰিবাৰিক জীৱনৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত আপোনাৰ মন ক্ৰিয়কলাপত অধিক থাকিব আনকি ঘৰত থাকি বাহিৰত যি চলি আছে সেই বিষয়ত আপুনি অত্যন্ত আৱেগিক হৈ থাকিব আৰু সেই কামত আপুনি হেৰাই যাব বেছিভাগ সময় আপুনি নিজৰ ওপৰত ব্যয় কৰিব যেনে টিভি কম্পিউটাৰ আদি কাম সামাজিক চাইটত ইয়াৰ বাবে আপোনাৰ পৰিয়ালৰ সদস্যসকলেও আপোনাৰ ওপৰত খং কৰিব পাৰে মাহৰ তৃতীয় সপ্তাহত আপোনাৰ ভাইক বা ভনীয়েকৰ স্বাস্থ্যৰ বিশেষ যত্ন ল'বলগীয়া হ'ব পাৰে তেওঁলোকৰ সৈতে দুৰ্ঘটনা ঘটিব পাৰে সেইবাবে তেওঁলোকক যিকোনো গধুৰ সামগ্ৰী তুলিবলৈ দিয়া পৰিহাৰ কৰিব আৰু বাহিৰৰ খাদ্য খাবলৈ নিদিব ব্যৱসায় আৰু চাকৰিৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহত ব্যৱসায়ৰ ক্ষেত্ৰত মিশ্ৰিত ফলাফল আহিব এনেকুৱা কিছুমান অনুষ্ঠান থাকিব য'ত আপুনি ডাঙৰ লাভ পাব আৰু কেতিয়াবা আপুনি লোকচান বহন কৰিবলগীয়া হ'ব পাৰে সামগ্ৰিকভাৱে আপুনি চঞ্চ আপুনি সঞ্চয়ত থাকিব আৰু ইয়াত বেছি ডাঙৰ সমস্যা নহ'ব এই মাহটো চাকৰিত থকা ব্যক্তিসকলৰ ক্ষেত্ৰত অলপ আৰামদায়ক হ'ব আৰু তেওঁলোকে নতুন অভিজ্ঞতা লাভ কৰিব পাৰিব যি ভৱিষ্যতে অতি উপযোগী হ'ব ব্যক্তিগত খণ্ডত কাম কৰি থকা ব্যক্তিসকলৰ ক্ষেত্ৰত এই মাহত তেওঁলোকৰ সহকৰ্মীৰ পৰা সম্পূৰ্ণ সমৰ্থন লাভ কৰিব যাৰ ফলত তেওঁলোকৰ বাবে তেওঁলোকৰ কাম কৰা সহজ হ'ব শিক্ষা আৰু ক্ৰীড়াৰ ক্ষেত্ৰত এনেধৰণৰ এই মাহটো শিক্ষাৰ্থীসকলৰ বাবে শুভ হ'ব আৰু তেওঁলোকে ভাল ফলাফল পাব তেওঁলোকক তেওঁলোকৰ বিদ্যালয়ৰ আৰু মহাবিদ্যালয়তো বিশেষ প্ৰশংসা লাভ কৰা দেখা যাব সেয়েহে অধ্যয়নত বিশেষ মনোযোগ দিয়ক সহপ্ৰাৰ্থীসকলেও এই সময়ত আপোনাক যথেষ্ট সহায় কৰিব যদি আপুনি এটা প্ৰকল্পত কাম কৰি আছে তেন্তে আপুনি ইয়াত সফলতা লাভ কৰিব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা যিসকল শিক্ষাৰ্থী এই শিক্ষাৰ্থীসকলৰ বাবে এই মাহটো বিশেষভাৱে বিশেষভাৱে সন্তুষ্ট দেখা যাব আৰু তেওঁলোকৰ মনোযোগ নিজকে আৰু উন্নত কৰাৰ দিশত দেখা যাব প্ৰেমৰ ক্ষেত্ৰত এনেধৰণৰ বিবাহিত লোকসকলে এই মাহত তেওঁলোকৰ পত্নীৰ সৈতে কাজিয়া কৰাৰ সম্ভাৱনা দেখা যাব যাৰ ফলত পাৰস্পৰিক পাৰ্থক্য বৃদ্ধি পাব এনে সময়ত অহংকাৰক আপোনাৰ ওপৰত অধিপাত্য বিস্তাৰ কৰিবলৈ নিদিব আৰু ইজনে সিজনক বুজিবলৈ চেষ্টা কৰিব সম্পৰ্কত বাস কৰা ব্যক্তিসকলৰ ক্ষেত্ৰত এই মাহত অধিক মধুৰ হ'ব আৰু দুয়োৰে বিশ্বাস শক্তিশালী হ'ব যদি আপুনি কাৰোবাৰ সৈতে বিবাহৰ কথা ভাবি আছে বা আলোচনা কৰি আছে তেন্তে সমূহৰ ফালৰ পৰা কোনোবাই ইয়াত বাধা দিবলৈ চেষ্টা কৰিব আপুনি ইয়াৰ বিষয়ে যথেষ্ট পলমকৈহে জানিব পাৰিব সেয়েহে এই বিষয়ত আগতীয়াকৈ সতৰ্ক হোৱাটো অত্যন্ত প্ৰয়োজন স্বাস্থ্যৰ ক্ষেত্ৰত এনেধৰণৰ মাহৰ প্ৰথম সপ্তাহত কাহ বা চৰ্দিৰ সমস্যাই আপোনাক আমনি কৰিব পাৰে যি কেইদিনমানৰ কেইদিনমানৰ কাৰণেহে থাকিব চিন্তা নকৰিব কিয়নো ই স্বাভাৱিক হ'ব আৰু কেইদিনমানৰ ভিতৰতে আপোনাৰ এই সমস্যা আঁতৰি যাব শাৰীৰিকভাৱে আপুনি স্বাস্থ্যৱান হ'ব আৰু আন কোনো সমস্যা নহব মানসিকভাবে আপনি কিবা এটা বিষয়ে চিন্তিত হব পারে আর আপনি এই বিষয়টা কারবার সহ ভাগ বতরা করব যার ফলত উদ্বেগ আর আপনার বৃদ্ধি পাব এনে পরিস্থিতি আপনার পরামর্শ দিয়া হয়েছে যে যই নহক এই সমস্যাটা আপনি এজন বন্ধু বা আত্মীয় সুতরাং আপনি ভাগ বতরা করলে অতি শুভ হব আপনার এই মাহত শুভ সংখ্যা হিসাবে দুই আর শুভ ৰং হিচাপে আপুনি এই মাহত সেউজীয়া ৰং ব্যৱহাৰ কৰিব পাৰে এই আছিলে মে' মাহটোত ধনুৰাশি ব্যক্তিসকলৰ কেনেদৰে ফলাফল লাভ কৰিব পুনৰ লগ পাম পঞ্জীয়াৰ ভিতৰত আজিলৈ ধন্যবাদ